Dear students, hope all of you are fine. Today we are going to listen a story uh, from your textbook Beginners English 3, lesson number 5, activities number 12, page number 70. The name of the story is The Tailor Bird and the Farmer. So let's start. The Tailor Bird and the Farmer, অৰ্থাৎ পাতহিয়া চৰাইজনী আৰু খেতিয়কজন। পাতহিয়া চৰাই হ'ল এজনী সৰু চৰাই। এই চৰাইজনীয়ে পাত বিলাক কাপোৰ চিলোৱাৰ দৰে চিলাই তাৰ নেজটো তৈয়াৰ কৰে আৰু সেয়েহে এই চৰাইটোক ইংৰাজীত টেইলৰ বাৰ্ড বুলি কোৱা হয় আৰু অসমীয়া ইয়াত পাতহিয়া চৰাই বুলি কোৱা হয়। তোমালোকে এই ফটোখনত নিশ্চয় ছবিখনত দেখা পাইছাই যে চৰাইজনী দুটা পাত গছৰ পাত বেজিয়ে চিলাই দিয়াৰ দৰে চিলাই তাই বাঁহটো তৈয়াৰ কৰিছে। এই পাতহিয়া চৰাইজনী আৰু এজন খেতিয়ক, অৰ্থাৎ আমাৰ যিটো সাধুটোৰ নামটো হ'ল যে পাতহিয়া চৰাইজনী আৰু খেতিয়কজন। আহা এতিয়া আমি সাধুটো আৰম্ভ কৰোঁ। Once a tailor bird built a nest on a small plant in a paddy field. She lived in the nest with her young ones. এসময়ত এজনী পাতহিয়া চৰাইয়ে তাই বাঁহ সাজিছিল এজোপা সৰু গছত। গছজোপা আছিল আকৌ পেডি ফিল্ড মিন্স খেতি পথাৰত। এখন খেতি পথাৰত এজোপা সৰু গছত এটা অৰ্থাৎ এজনী পাতহিয়া চৰাইয়ে তাই বাঁহ এটা তৈয়াৰ কৰিছিল। She lived in the nest with her young ones. তাই বাস কৰিছিল সেই বাঁহটোত তাই সৰু সৰু পোৱালীকেইটাৰ সৈতে। It was early autumn. The crops started to ripen. Soon it would be time to harvest the crops. Autumn means a season. ইয়াক আমি অসমীয়াত অটমক শৰৎকাল বুলি জানো। এতিয়া ইট ৱাজ আৰ্লি অটম, এতিয়া একেবাৰে শৰৎকালৰ আৰম্ভণি, অৰ্থাৎ শৰৎকাল আৰম্ভ হৈছে। দ্য ক্ৰপ ষ্টাৰ্টেড টু ৰিপেন, শস্যসমূহ পকিবলৈ আৰম্ভ কৰিছে। চুন ইট উড বি টাইম টু হাৰ্ভেষ্ট দ্য ক্ৰপছ, আৰু খুব সোনকালে সময় আহি পৰিব শস্যখিনি কাটি পেলোৱাৰ। One day, the farmer and his wife came to the paddy field. The farmer said to his wife, "Tomorrow I will go to my neighbor's house. My neighbor and I will come and reap the crops together." One day, অৰ্থাৎ এদিনাখন, the farmer and his wife, খেতিয়কজন আৰু তেওঁৰ পত্নী পেডি ফিল্ডখনলৈ আহিল, অৰ্থাৎ শস্যৰ পথাৰখন চাবলৈ আহিল। The farmer said to his wife, খেতিয়কজনে তেওঁৰ পত্নীক ক'লে, "Tomorrow I will go to my neighbor's house." কালিলৈ মই মোৰ ওচৰ চুবুৰীয়াৰ ঘৰলৈ যাম। My neighbor and I will come and reap the crops together. মোৰ ওচৰ চুবুৰীয়াৰ আৰু মই একেলগে কালিলৈ এই শস্যখিনি দাই পেলামহি। এই কথাষাৰ কোনে ক'লে? ফাৰ্মাৰজনে তেওঁৰ ৱাইফক ক'লে। The mother bird and the six heard this. The six were frightened. One of the six said, "Let's go to a safe place. We must leave this place at once." The mother bird said, "Don't be afraid. There is still some time for us to go away from this place." The mother bird, মাক চৰাইজনী, and the six, আৰু পোৱালীকেইটাই হাৰ্ড দিছ, এই কথাখিনি শুনিলে। অৰ্থাৎ কোনখিনি কথা? সেই যে ফাৰ্মাৰজনে তেওঁৰ ৱাইফক কৈছিল কালিলৈ তেওঁৰ ওচৰ চুবুৰীয়াৰ সৈতে ধানখিনি দাই পেলোৱাৰ কথাটো, সেই কথাষাৰ শুনা পালে। One of the six said, তাৰে মাজৰ অৰ্থাৎ কেইবাটাও পোৱালী আছিল নহয়, সেই পোৱালীকেইটাৰ ভিতৰৰে এটা পোৱালীয়ে ক'লে, "Let's go to a safe place." ব'লা আমি এখন নিৰাপদ ঠাইলৈ যাওঁ। We must leave this place at once. আমি
এই মুহূৰ্ততে এই ঠাইখন এৰি থৈ যাব লাগিব। দ্য মাদাৰ বাৰ্ড ছেইড, মাক চৰাইজনীয়ে ক'লে, ড'ণ্ট বি এফ্ৰেইড, ভয় নকৰিবা। দেয়াৰ ইজ ষ্টিল ছাম টাইম ফৰ আছ টু গ' এৱে ফ্ৰম দিছ প্লেচ। এতিয়াও তাত বহুত সময় আছে আমি এই ঠাইখন এৰি যোৱা। অৰ্থাৎ যেতিয়া পোৱালীকেইটাই খুব ভয় খালে কথাখিনি শুনি, তেতিয়া এটা পোৱালীয়ে ক'লে যে মা ব'লা আমি এই ঠাইখন এৰি গুচি যাব লাগে, কাৰণ নহ'লেতো ধানখিনি দাই পেলালে আমাৰ পোৱালীকেইটাও আমাৰো বিপদ আহি যাব, কাৰণ মানুহে দেখিলে আমাক মাৰি পেলাব পাৰে। তেতিয়া মাকে ক'লে ভয় নকৰিবা, আমি এই ঠাই এৰি যাবলৈ এতিয়াও বহুত সময় আছে, কাৰণ মাক চৰাইজনী জ্ঞানী আছিলে। A few days later, কেইদিনমান পাৰ হৈ গ'ল। The farmer and his wife came again to the field. The farmer said to his wife, I can't wait for my neighbor to help me. I must reap the crop myself at once. তাৰপৰা কেইদিনমান পাৰ হৈ গ'ল। The farmer, খেতিয়কজন আৰু তেওঁৰ পত্নী পুনৰ খেতিপথাৰখন চাবলৈ আহিল। The farmer said, খেতিয়কজনে ক'লে, to his wife, তেওঁৰ পত্নীক ক'লে, I can't wait, মই আৰু অপেক্ষা কৰি থাকিব নোৱাৰোঁ, for my neighbor, মোৰ ওচৰ চুবুৰীয়াৰ কাৰণে, to help me, মোক সহায় কৰিব বুলি। I must reap the crop myself at once, মই এতিয়া নিজে ধানখিনি দাই শেষ কৰিব লাগিব। অৰ্থাৎ কেইদিনমান পাৰ হৈ গ'ল, সেই ঘটনাটোৰ প্ৰথম যেতিয়া হৈছিল তাৰ পাছত আৰু পুনৰ তেওঁৰ পত্নী হৈ লগত লৈ খেতিয়কজন পথাৰখন চাবলৈ আহিল আৰু দেখিলে যে ধানখিনি একেবাৰে বেছিকৈ পকি গৈছে। আৰু তেওঁ সেই দৃশ্য দেখি তেওঁৰ পত্নীক ক'লে যে মই আৰু মোৰ ওচৰ চুবুৰীয়াই মোক সহায় কৰিব বুলি ৰৈ থাকিব নোৱাৰোঁ, মই নিজেই এইবাৰ ধানখিনি দাই পেলাম। The mother bird and the six heard this. The farmer will not wait for his neighbor's help. He is going to reap the paddy field himself, the mother bird said. Now we must go to a safe place at once, she said. আকৌ এই পুনৰ এই ফাৰ্মাৰজন আৰু ৱাইফৰ কথাখিনি মাক চৰাইজনী আৰু পোৱালীকেইটাই শুনা পালে। এইবাৰ মাকে পোৱালীকেইটাক ক'লে, The farmer will not wait for his neighbor's help. খেতিয়কজন আৰু তেওঁৰ পত্নীৰ বাবে তেওঁৰ ওচৰ চুবুৰীয়াৰ কাৰণে সহায় কৰিবহি বুলি ৰৈ নাথাকে, তেওঁ এইবাৰ নিজেই শস্যখিনি দাই পেলাব। Now, এতিয়া we must go to a safe place at once. এতিয়া আমি এই ঠাইখন এৰি নিৰাপদ এখন ঠাইলৈ যাব লাগিব বুলি মাকে পোৱালীকেইটাক ক'লে। অৰ্থাৎ মাকজনীয়ে বুজি পাইছিল যে যিহেতু এইবাৰ নিজাববীয়াকৈ খেতিয়কজনে শস্যখিনি দাই পেলাম বুলি ক'লে আৰু মনতে সেই কথা সংকল্পটি ল'লে, গতিকে মাকে নিশ্চিত হ'ল, অৰ্থাৎ চৰাইজনী নিশ্চিত হ'ল যে তেওঁলোক এতিয়া যোৱাৰ সময় আহি পৰিলে। ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় তোমালোকে এটা কথা মনতে ভাবিছা যে প্ৰথমতে কিয় মাক চৰাইজনীয়ে পোৱালীকেইটাক ঠাইখন এৰি যাবলৈ আৰু বহুত সময় আছে বুলি কৈছিল, নহয় জানো? তাৰ কাৰণটো হ'ল যে মাকে যেতিয়া শুনা পাইছিল খেতিয়কজনে কৈছিল যে মই মোৰ ওচৰ চুবুৰীয়াৰ লগত লৈ খেতিখিনি দামহি, শস্যখিনি অৰ্থাৎ দামহি। সেই কথাষাৰত চৰাইজনী যিহেতু জ্ঞানী চৰাই আছিল, তাই বুজি পাইছিল যে লোকৰ বাবে আশা কৰি থাকিলে একো কাৰ্য সিদ্ধি নহয়, একো কাম নহয়। যেতিয়া আমি যিকোনো এটা কাম নিজেই কৰিম তেতিয়াহে সেই কামটো সম্পূৰ্ণ হ'ব। আমি আনৰ আশাত কেতিয়াও বন্দী হৈ থাকিব নালাগে, আমি আনে কামটো কৰিব বুলি ৰৈ থাকিব নালাগে। আৰু এই কথাষাৰ চৰাইজনীয়ে বুজি পাইছিল, গতিকে প্ৰথম অৱস্থাত চৰাইজনী যাবলৈ অমান্তি হৈছিল আৰু পিছত যেতিয়া খেতিয়কজনে ক'লে যে আমি এই ঠাই নিজেই এৰি থৈ যাব লাগে, নিজেই খেতিখিনি দামহি, তেতিয়া চৰাইজনীয়ে পোৱালীকেইটাক ক'লে যে আমি এই ঠাই এৰি যাব লাগিব। অৰ্থাৎ এই সাধুটোৰ পৰা আমি কি নীতি শিক্ষা পালোঁ যে আমি কেতিয়াও আনৰ বাবে কোনো কাম কৰিম বুলি
বা কৰিব বুলি আশাত বন্দী হৈ থাকিব নালাগে। অৰ্থাৎ আনৰ আশাত আমি কেতিয়াও কোনো কাম এৰি থ'ব নালাগে। আমি আমাৰ সকলো কাম নিজেই কৰিব লাগে। গতিকে নিশ্চয় ছাত্ৰ ছাত্ৰীসকল, তোমালোকে সাধুটো শুনি ভাল পালা। চ' থেংক ইউ।